আজি দিনজোৰা কাৰ্যসূচী আছে, আজি ৰাতিপুৱা লৈ পেলাই গধূলিলৈকে আছে, আৰু সমগ্ৰ আমাৰ মীনাকান্দি এৰিয়াত এটা মানে আমাৰ ৰোড শ্ব' হিচাপে আমাৰ পথৰ যি আমাৰ মিটিংবিলাক লোৱা হৈছে সেইখিনি আছে। আমাৰ ষ্টাৰ কেম্পেইনাৰ আমাৰ জাকিৰ হুছেইন সিদ্দাৰ ইয়াতে উপস্থিত আছে, আমাৰ ৱৰ্কিং প্ৰেচিডেণ্ট, আৰু যিহেতুকে সমাগত আছে ওপৰৰ পৰা AICC আৰু APCC কথা বতৰা পাতিছে, যদি হয় আহিব, কিন্তু আমাৰ যিহেতুকে দলৰ সকলো আমাৰ কৰ্মীসকল আছোঁ, আমি সকলোৱে ৰাইজৰ ওচৰত ডোৰ টু ডোৰ যোৱা, সকলো লগ হোৱা কাম চলি আছে আৰু আমাৰ প্ৰচাৰ চলি আছে। কাজিৰঙা লোকসভা সমষ্টিৰ কংগ্ৰেছ দলৰ আৰু বিৰোধী ঐক্য মঞ্চৰ সমৰ্থিত প্ৰাৰ্থী ৰুজলিনা তিৰ্কী ডাঙৰীয়াৰ হৈ এই বিন্নাকান্দি নৱগঠিত সমষ্টিত আহি উপস্থিত হৈছোঁ। ৰাইজৰ যিখিনি উৎসদীপনা দেখা পাইছোঁ, নিশ্চিতভাৱে ৰুজলিনা তিৰ্কী 100% বিজয় নিশ্চিত, আৰু আমি সকলো ৰাইজে একেমুখে কৈছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দেশবাসীৰ লগত প্ৰতাৰণা কৰিছে, হিমন্ত বিশ্ব শৰ্মাই কথা দি কথা ৰাখিব পৰা নাই, আহি থকা সময়খিনিত ভাৰতত অসমত ৰাইজে শান্তি বিচাৰে, ভাতৃত্ববোধ বিচাৰে, জাতি ধৰ্মৰ নামত ভাগ ভাগ হোৱাটো নিবিচাৰে। গতিকে সকলো ৰাইজ একেমুখে এটা কথাই কৈছে, BJPক বিদায় দি ৰাহুল গান্ধী ডাঙৰীয়াৰ নেতৃত্বত ভাৰতবৰ্ষত চৰকাৰ গঠন কৰিব লাগে ইণ্ডিয়া গোটে, আৰু ৰুজলিনা তিৰ্কীক ইয়াৰ পৰা নিৰ্বাচিত কৰি ৰাহুল গান্ধী ডাঙৰীয়াৰ ইণ্ডিয়া গোটৰ হাত শক্তিশালী কৰিব লাগে।